নমস্কাৰ, এইখিনি হৈছে সোণাপুৰ। এইখিনি সোণাপুৰৰ পৰিৱেশ। ইয়াত ধূপ চাকিৰ দোকানো বহুত হৈছে আৰু এইটো হৈছে মেইন পথ। আৰু আমাৰ জুবিন ক্ষেত্ৰ আছে এইফালে। এইফালেদি আমি প্ৰৱেশ কৰিছোঁ। আহক। সেইফালে নাম প্ৰসংগ চলি আছে, এইফালে আছে সমাধি ক্ষেত্ৰখন, এইফালে আছে আৰু সেইফালে পাহাৰখন আছে পিছফালেদি। পাহাৰৰ ওপৰলৈ উঠি যাম আৰু এইফালে ইয়াত মানে নাহৰৰ পুলি ৰুই দিছে। এইফালে নাহৰৰ পুলি ৰুই দিছে নাহৰ। ইয়াত চব সম্পূৰ্ণ পৰিৱেশ। ইয়াত শ্ৰদ্ধাঞ্জলি জনাই আছে, ধূপ চাকিখিনি ইয়াত জ্বলাই থকা হৈছে। আৰু ইয়াত জুবিন দাক অনুৰাগীসকলে উপহাৰ দিছে, বহুতে গামোচা উপহাৰ দিছে, টুপি দিছে আৰু ফটো দিছে, বিভিন্ন উপহাৰ দিছে। জুবিন দাই ভাল পোৱা জয় জুবিন দা। আৰু এইফালে আমি আগুৱাই যাম। আহক। সেইফালে সমাধিখন আছে, এইফালে নাম প্ৰসংগ চলি আছে। আৰু এইফালে চলি আছে নাম প্ৰসংগ চলি আছে। এতিয়া আমি পাহাৰৰ ওপৰলৈকেও যাম। আহক। সেয়া চাওক জুবিন ক্ষেত্ৰৰ পৰিৱেশ। সেইফালে এখন পাহাৰ আছে, এই পাহাৰৰ ওপৰত এনেকৈ মানে জিৰাব পাৰে। ইয়াত গছ আছে, ওখ গছ আছে, ধুনীয়া ঠাই। আৰু সেইফালে জুবিন ক্ষেত্ৰ। সেইফালে নাম প্ৰসংগ চলি আছে। এতিয়া আমি যাম ওপৰলৈ যাম, এইফালে ওপৰলৈ উঠি যাম। চানা গৰম গৰম চানা 10 টকাকৈ লৈ ল'লোঁ, অলপ খাই লওঁ। সন্মুখ ভাগৰ পৰিৱেশ। হাজাৰ হাজাৰ লাখ লাখ মানুহ আহি আছে প্ৰত্যেক দিনে।
প্ৰাণৰ শিল্পী জুবিন গাৰ্গক ন্যায় দিয়ক। জুবিন গাৰ্গক ন্যায় দিয়ক। জয় জুবিন দা। আৰু শিলচটা আছে, সেইফালে আছে বুলি শুনিছোঁ, ৰাস্তাটোত সেইফালে।